নমস্কাৰ আপোনাক সকলোকে মই ইউএলপিৰ ডিফেন্সলৈ স্বাগতম জনাইছোঁ। তহঁতসকল সিদিনাখন মই আপোনালোকক দিছিলোঁ যে OBC কাষ্টৰ স্কলাৰশ্বিপৰ বিষয়ে, তো আজি মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে লৈ আহিছোঁ SC কাষ্টসকল, অৰ্থাৎ যোনসকল ষ্টুডেণ্ট SC কাষ্টৰ সেইসকলৰ কাৰণে সুখবৰ। তো চিম্পলি যোনসকল ষ্টুডেণ্ট SC কাষ্টৰ লগতে মেট্ৰিক পাছ কৰিছে বা মেট্ৰিক পাছ কৰা নাই সকলোৰে কাৰণে স্কলাৰশ্বিপ আহিছে, পষ্ট মেট্ৰিক আৰু প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ SC ষ্টুডেণ্ট। তো চিম্পলি যোনটো স্কলাৰশ্বিপটো আছে সেইটো কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোখিনি ডিটেইলছ আপোনালোকে গম পাইছে এই ভিডিঅ'ত দেখুৱাব নিছোঁ। সকলোখিনি ডিটেইলছ মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে এই স্কলাৰশ্বিপটোৰ বিষয়ে জনাই দিবলৈ চেষ্টা কৰিম, গতিকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। তাক সময় ল'ব পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো মই পোনপ্ৰথমে কৈছিলোঁ এই যোনটো স্কলাৰশ্বিপটো সেইটো আহিছে NSP ফালৰ পৰা, নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ ফালৰ পৰা আহিছে, তাৰ আণ্ডাৰত অৰ্থাৎ NSP আণ্ডাৰত এইটো SC স্কলাৰশ্বিপটো আহিছে। তো এইটো দুটা স্কিম আহিছে, এটা হৈছে প্ৰি মেট্ৰিক আৰু এটা হৈছে পষ্ট মেট্ৰিক। পষ্ট মেট্ৰিকত কোনে কোনে এপ্লাই কৰিব পাৰিব, পষ্ট মেট্ৰিকত যোনসকলে মেট্ৰিক পাছ কৰিছে ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ছেম য'ত আছে সেইসকল ষ্টুডেণ্টে পষ্ট মেট্ৰিকত এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকে আগতে এপ্লাই কৰি থৈছিলে তেন্তে ৰিনিউৱেল কৰিব পাৰিব, অৰ্থাৎ ৰিনিউৱেল আৰু ফ্ৰেছ সকলোটো খুলি দিয়া হৈছে। আৰু দুই নম্বৰতে আপোনালোকে এপ্লাই কৰিব পাৰিব যোনসকল প্ৰি মেট্ৰিক ষ্টুডেণ্ট হয় ক্লাছ 9 আৰু 10, অৰ্থাৎ ইয়াত উল্লেখ কৰি দিছে প্ৰি মেট্ৰিক বুলি ক'লে এটা আগৰখিনিও পৰে, কিন্তু ইয়াত উল্লেখ কৰি দিছে যে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ প্ৰি মেট্ৰিক কেৱল 9 আৰু 10সকলে এই যোনটো স্কলাৰশ্বিপটো আছে এপ্লাই কৰিব পাৰিব। যদি আপুনি অলৰেডি এপ্লাই কৰি থোৱা আছিল তেন্তে আপুনি 10ত ৰিনিউৱেল কৰি দিলে হৈ যাব। তেতিয়াহ'লে কোনে কোনে এপ্লাই কৰিব পাৰিব, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি হয় সেইটো কৈ লওঁ। এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকক পোনপ্ৰথমে লাগিব যে আপুনি ইণ্ডিয়ান হ'ব লাগিব। দুই নম্বৰ আপোনালোকে SC কাষ্টৰ হ'ব লাগিব। তো এইটো আছিলে এলিজিবিলিটি ক্ৰাইটেৰিয়া। তো এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো কি কি ডকুমেণ্টছ লাগিব এপ্লাই কৰিব লাগিব, ক'ত এপ্লাই কৰিব লাগিব আৰু লাষ্ট ডেট কেতিয়ালৈকে আছে আপোনালোকে, এই তিনিটা মেইন কুৱেশ্যন হ'ব। তো চিম্পলি যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো আপুনি এপ্লাই কৰিব লাগিব নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ যোনটো হোম পেজ আছে NSPটো চাওক, যোনটো হোম পেজটো আছে ইয়াত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব, চিম্পলি আপোনালোকক আপুনি যে SC কাষ্টৰ সেইটোতো প্ৰমাণ দিব লাগিব, অৰ্থাৎ কাষ্ট চাৰ্টিফিকেট লাগিব। দুই নম্বৰতে আপোনালোকক যে আপুনি অসমতে বাস কৰে সেইটো প্ৰমাণ দিব লাগিব, PRC বা ডমিচাইল চাৰ্টিফিকেট লাগিব বা এফিডেভিট লাগিব। তাৰপিছত আপোনালোকক লাগিব ইনকম চাৰ্টিফিকেট, যিহেতু আপোনালোকে এটা স্কলাৰশ্বিপ যদি এপ্লাই কৰিব যে ইনকম চাৰ্টিফিকেট লাগে। তাৰপিছত আপোনালোকক লাগিব যোনখন ইনষ্টিটিউটত আপুনি নাম লগাইছে বা পঢ়ি আছে সেইখন ইনষ্টিটিউটৰ বনিফাইড চাৰ্টিফিকেট, অৰ্থাৎ কলেজ ভেৰিফিকেশ্যন আপোনাৰ লাগিব। তো চিম্পলি আপোনালোকে কলেজ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত আপুনি নিজৰ এডমিশ্যন ৰিচিপ্ট বা আপোনালোকৰ ইনষ্টিটিউশ্যন ভেৰিফিকেশ্যন ফৰ্মখন, নহ'লে আপুনি নিজৰ যোনখন আইডেণ্টি কাৰ্ড থাকে সেইখনো আপুনি দিব পাৰে। তাৰপিছত আপোনালোকে নিজৰ বেংক একাউণ্ট আপুনি নিজৰ হ'লে বেছি ভাল হয়, মা দেউতা দিয়াতকৈ আপুনি নিজৰ বেংক একাউণ্ট পাৰিলে দিব, কাৰণ আপোনাৰ তেতিয়া পোৱা চান্সটো বহুত বেছি পৰিমাণে থাকে। তো এটা নিজৰ বেংক একাউণ্ট লাগিব আৰু বাকী প্ৰিভিয়াছ ইয়াৰৰ যোনখিনি মাৰ্কশ্বিট চাৰ্কশ্বিট থাকে বা ডকুমেণ্টছখিনি থাকে সেই ডকুমেণ্টছখিনি লাগিব। তো এইকেইটা ডকুমেণ্টছ হ'লে আপুনি এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। তেতিয়া মেইন কথা হৈছে যে এই যোনটো স্কলাৰশ্বিপটো লাষ্ট ডেট কেতিয়ালৈকে আছে। তো চিম্পলি যোনটো স্কলাৰশ্বিপ আছে প্ৰি মেট্ৰিকেই হওক বা পষ্ট মেট্ৰিকেই হওক, লাষ্ট ডেট আপোনালোকৰ আছে 30/10/2021, অৰ্থাৎ অক্টোবৰ মাহৰ আপোনালোকৰ 30 তাৰিখলৈকে আছে। আৰু যোনটো ডেটটো সেইটো নিশ্চয় 10-15 দিন আৰু বাঢ়িব লাগে পিছলৈ, কাৰণ এইটো প্ৰত্যেকবাৰ NSPত বঢ়াই দিয়ে। বৰ্তমানলৈকে আপোনালোকৰ লাষ্ট ডেট 30/10/2021 আছে। কলেজ ভেৰিফিকেশ্যন ডেট আপোনালোকৰ 15/11 আছে। নৱেম্বৰ আপোনালোকৰ 11 তাৰিখলৈকে কলেজ ভেৰিফিকেশ্যন ডেট আছে, আৰু অৰ্থাৎ আপোনালোকৰ যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো 15 তাৰিখলৈকে অলৰেডি খোল খাই আছে। আপোনালোকে খালি অনলাইন এপ্লাই আপোনালোকে 30 তাৰিখৰ আগত সম্পূৰ্ণ কৰিব লাগিব, তাৰপিছত আপুনি কলেজত জমা দিয়া কলেজ ভেৰিফিকেশ্যন সেইখিনি 15 তাৰিখলৈকে ডেট থাকিব। সেইটো আছিলে স্কলাৰশ্বিপটোৰ বিষয়ে। আপোনালোকে বেছি ডকুমেণ্টছ নালাগে, কি কি ডকুমেণ্টছ লাগে আপোনালোকে সকলোৱে গম পালে। আৰু যোনটো এমাউণ্টটো হয় সেই এমাউণ্টটো এতিয়াই ফিক্স কৰি ক'ব নোৱাৰিম যে আপোনালোকে কিমান পাব, আৰু ধৰক যোনসকলে ৰিনিউৱেল কৰিছে বা যোনসকলে আগতে কৰিছিলে পাইছে সেইসকলে গম পাব, বাকী ফিক্স কৰি ক'ব পৰা নাযায় এমাউণ্টৰ ক্ষেত্ৰত। আৰু কিমান দিন লাগে এইটো স্কলাৰশ্বিপ সোমাওঁতে, চিম্পলি এই যোনকেইটা লাগে স্কলাৰশ্বিপ এইটো খুব বেছি 7 বা 8 মাহৰ ভিতৰত আপোনালোকৰ সোমাই যায়। সেইটো আছিলে স্কলাৰশ্বিপটোৰ বিষয়ে। আপোনালোকক যি দিবলৈ চেষ্টা কৰোঁ সকলোখিনি ইনফৰ্মেশ্যন যে এই স্কলাৰশ্বিপটো কি হয়, ক'ৰ পৰা আহিছে, কেতিয়ালৈকে লাষ্ট ডেট আছে, কোনে কোনে এপ্লাই কৰিব পাৰিব। তো এইটো লৈ যদি আপোনালোকে আৰু কিছুমান সুধিবলগীয়া আছে বা আৰু কিবা কুৱেশ্যন আছে মনত তেন্তে মোক চিম্পলি কমেণ্ট কৰি আপোনালোকে সুধিব পাৰিব। তো এইটো ইমানখিনি আছিলে, ভিডিঅ'টো বেছি দীঘল কৰিবলৈ চেষ্টা নকৰিলোঁ। মেইন যোনকেইটা ইনফৰ্মেশ্যন বা মেইন যোনকেইটা কুৱেশ্যন সেইকেইটা আপোনালোক এই ভিডিঅ'ৰ যোগেদি দিবলৈ চেষ্টা কৰিলোঁ। তো ভিডিঅ'টো কেনে পালে জনাব, যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, সকলোৱে সদায় যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে। তো পুনৰ লগ মাত্ৰ নতুন ইনফৰ্মেশ্যন সম্বন্ধে তেতিয়ালৈকে জয় অসম।